ধিঙত এগৰাকী কিশোৰী টিউচন কৰি সন্ধিয়া ঘৰলৈ উভতি আহি থকাৰ পথত তিনিটাকৈ নৰপিশাচে ধৰ্ষণ কৰি ৰাস্তাৰ কাষত পেলাই থৈ গৈছে। এই ঘটনাবোৰে কি কথা প্ৰমাণ কৰিছে? এই ঘটনাবোৰে এটা কথাই প্ৰমাণ কৰিছে যে অসমত গৃহ বিভাগটোৰ অস্তিত্ব নাইকিয়া হৈছে। অসমতেই যদি আমাৰ খিলঞ্জীয়া জীয়ৰী বোৱাৰী নিজৰ জন্মস্থানত নিৰাপত্তাহীনতাত ভোগে, তাৰপিছত এই চৰকাৰখনে জাতি মাতি ভেটিৰ কথা কৈ থাকি কিবা লাভ আছে নেকি? ধিঙৰ এই নাৰকীয় ঘটনাত জড়িত প্ৰতিগৰাকী দোষীক কৰায়ত্ব কৰক, প্ৰতিগৰাকী দোষীক এনেকুৱা শাস্তি দিয়ক যাতে ভৱিষ্যতে এনে কাম কৰিবলৈ কোনোৱে সাহস নকৰে। ধিঙত অসমীয়া এগৰাকী নাবালিকাক ধৰ্ষণৰ দৰে যি নৰপিশাচে ঘটনা সংঘটিত কৰিছে, সেই ঘটনা কোনো কাৰণত সভ্য সমাজৰ কোনো ব্যক্তিয়ে মানি ল'ব পৰা নাই। অসমৰ সমাজ জীৱনক লজ্জানত কৰা এই ঘটনাত জড়িত প্ৰতিগৰাকী দোষীয়ে কঠোৰৰ পৰা কঠোৰ শাস্তি পোৱাটো সদৌ অসম ছাত্ৰ সন্থাই দাবী কৰিছোঁ। আৰু একে সময়তে এই কথাটো খুব চৰম উপলব্ধিৰে সৈতে ক'ব বিচাৰিছোঁ যে যিখিনি সময়ত অসমৰ চৰকাৰখনে জাতি মাতি ভেটি ৰক্ষা কৰাৰ শ্লোগান চিঞৰি থাকে, সেইখিনি সময়ত এই চৰকাৰখনৰ দিনত অসমত অসমীয়া জীয়ৰী বোৱাৰীৰ নিৰাপত্তা নোহোৱা হৈছে। অসমীয়া জীয়ৰী বোৱাৰীয়ে প্ৰাণৰ সংশয়ত দিন কটাব লগা পৰিৱেশ এটা আহিছে। আৰু এই ঘটনাসমূহ বিক্ষিপ্ত ঘটনা হিচাপে চাব নোৱাৰি, কেৱল ধিঙৰ ঘটনাটোৱেই নহয়। আজিৰ পৰা প্ৰায় এমাহ আগতে গোৱালপাৰাৰ মাটিয়াত যি স্থানত জন্মগ্ৰহণ কৰি ডাঙৰ দীঘল হ'ল এগৰাকী 60-ৰ মহিলা, তেওঁ ঘৰৰ পৰা ওলাই যাওঁতে পথাৰত গৰু দিবলৈ যাওঁতে ধৰ্ষণৰ বলি হৈছে। কালিৰ দিনটোত বিহালী সমষ্টিত এগৰাকী যুৱতী, এগৰাকী আদিবাসী সম্প্ৰদায়ৰ কিশোৰী ৰাতিপুৱা শুই উঠি ঘৰৰ পৰা ওলাই যাওঁতে নৰপিশাচ দুটামানে মুখত সোপা দি তেওঁক উঠাই লৈ যাবলৈ চেষ্টা কৰিছে। কোনো মতে তাই চিঞৰ বাখৰ কৰাৰ কাৰণে প্ৰাণ ৰক্ষা কৰিছে। আৰু তাৰপিছত আজি ধিঙত এগৰাকী কিশোৰী টিউচন কৰি সন্ধিয়া ঘৰলৈ উভতি আহি থকাৰ পথত তিনিটাকৈ নৰপিশাচে ধৰ্ষণ কৰি ৰাস্তাৰ কাষত পেলাই থৈ গৈছে। এই ঘটনাবোৰে কি কথা প্ৰমাণ কৰিছে? এই ঘটনাবোৰে এটা কথাই প্ৰমাণ কৰিছে যে অসমত গৃহ বিভাগটোৰ অস্তিত্ব নাইকিয়া হৈছে। অসমত আৰক্ষী প্ৰশাসনৰ ওপৰত মানুহৰ বিশ্বাস নোহোৱা হৈছে, আৰক্ষী প্ৰশাসনলৈ অপৰাধীৰ ভয় নোহোৱা হৈছে, আৰু তাৰ কাৰণে অসমত অসমীয়া জীয়ৰী বোৱাৰী নিৰাপত্তাহীনতাত ভুগিছে। অসমতেই যদি আমাৰ খিলঞ্জীয়া জীয়ৰী বোৱাৰী নিজৰ জন্মস্থানত নিৰাপত্তাহীনতাত ভুগে, তাৰপিছত এই চৰকাৰখনে জাতি মাতি ভেটিৰ কথা কৈ থাকি কিবা লাভ আছে নেকি? কাইলৈ ধিঙত ছাত্ৰ সন্থা, ব্যৱসায়ী সন্থা, তাৰ স্থানীয় ৰাইজে সৰ্বাত্মকভাৱে বন্ধ পালন কৰিব। এই বন্ধটো এটা প্ৰতিবাদ যে কোনো কাৰণত এই ঘটনা মানি ল'ব নোৱাৰি আৰু ইয়াত জড়িত প্ৰতিগৰাকী দোষীয়ে দৃষ্টান্তমূলক শাস্তি পাব লাগিব। শাস্তি এনেকুৱা হ'ব লাগিব যাতে যি শাস্তিলৈ চাই ভৱিষ্যতে কোনো নৰপিশাচে এনেকুৱা ঘটনা, এনেকুৱা কাণ্ড সংঘটিত কৰাৰ কথা ভাবিবও নোৱাৰে। ছাত্ৰ সন্থাই স্পষ্টভাৱে দাবী জনাইছোঁ, ধিঙৰ এই নাৰকীয় ঘটনাত জড়িত প্ৰতিগৰাকী দোষীক কৰায়ত্ব কৰক, প্ৰতিগৰাকী দোষীক এনেকুৱা শাস্তি দিয়ক যাতে ভৱিষ্যতে এনে কাম কৰিবলৈ কোনোৱে সাহস নকৰে। অন্যথা এই গৃহ বিভাগটোৰ ওপৰত মানুহৰ আশ্বস্ত নোহোৱা হ'ব, মানুহৰ বিশ্বাস নোহোৱা হ'ব, আৰু ৰাইজে নিজেই নিজৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিবলগীয়া হ'লে অৰাজকৰ সৃষ্টি হ'ব। তাৰপিছত আৰু হিমন্ত বিশ্ব শৰ্মাই গৃহ বিভাগ খামুচি থাকি লাভ নাই। গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাইজৰ গৃহ বিভাগৰ ওপৰত, আইন প্ৰশাসনৰ ওপৰত বিশ্বাস ঘূৰি অহাকৈ, মানুহ পতিয়ন হোৱাকৈ ব্যৱস্থা গ্ৰহণ কৰি দেখুৱাওক আৰু প্ৰতিটো নৰপিশাচক কঠোৰ শাস্তি দি দেখুৱাওক। তেওঁলৈ মুকলি আহ্বান আৰু প্ৰত্যাহ্বান।